Hello friends, welcome to my channel Nitke 15 Small World and my name is Nita. Guys, aji moi apnalukor agor tea light candle making ideas loi ahisu. To saunsun ki dhoronere ami tea light candle making koribo paru. Number 1, ei dhoronor horu horu glass mor sorot asile no mai tare eta use korisu. Etu glassot ei dhoronor beads pai. Horu horu colorful beads tomai tenekwa beads yat didim tase ke tomai asile eya esa ma pura fill noi kara mokoman tololoke fill korisu ete yar upor apuni ei dhoronor candle horu horu bazarat easily kinibole puwa jay এটা আপুনি টি এই ধৰণে নিজে ঘৰত কিমান ধুনিয়া লাগিছে সবছত ক্যান্ডেল আপোনালোকে ঘৰত বনাব পাৰে নাম্বাৰ 2 সেম মইনকুৱা গ্লাস আৰু এটা ললো হে গ্লাসত এটো ৱাটাৰ বিটছ বুলি কয় এটো 5 টকা পেকেট কিনিবলৈ পোৱা যায় এটো পানী তিয়াই থলে ডাঙৰ হৈ যায় এটো পৰিমাণত হৈ যায় ডাঙৰ ডাঙৰ তো ইয়াত মই কেটামান সেম একে ধৰণৰে আধাকে দিদিম पूरा फुल न करो तार लगत एनेकवा ধৰণৰ ব্যাটৰী অপারেটেড ক্যান্ডেল কিনিব পোৱা যায় বজাৰত এটো মইয়া এই ধৰণে দি দিম এটো দেখিবলৈ খুব ধুনিয়া লাগিছে নহয়নে বাৰু থার্ড নম্বৰ হৈছে সেম মই আকৌ একে ধৰণৰ গিলাস লৈছো এতিয়া এটো গিলাসত আপোনালোকৰ যদি পুৰণা এই ধৰণৰ ফুল থাকে মই ফুল বিলাক পুৰণা ফুল জিব আমি পেলাই দিওঁ এটো মই কি করিলো এই ধরনের মই কাটি ললো হড়ু হড়ু কই ঠিক আছে এই ধরনের তো এই ধরনের কাটি লওয়া ফুল বিলা মই ইয়াত এনে কই প্লেস করি দিম এটু গুছাই দিও এই ধরনের মই প্লেস করি দিলো এনে কেও দেখি বলে ভাল লাগিছে ন হয় না বড় এতিয়া ইয়াত সেম ব্যাটারি অপারেটেড যেটো দিয়া বুলি কয় হেতু বা ক্যান্ডেলটো মই ইয়াৰ ভিতৰত ভৰাই দিলোঁ এয়া চাওকচোন কি সুন্দৰ লাগিছে 4 নম্বৰ এতিয়া চাওক মই এটো অকণমান ডাঙৰ গিলাস এটা লৈছো এই গিলাসটোত মই কি কৰিম এনেকুৱা ধৰণৰ সৰু সৰু শংখ বজাৰত কিনিবলৈও পোৱা যায় মোৰ এই বস্তুটো এটা ব্ৰেচলেট আছিলে যিটো চিঙি গ'ল মই এটো পেলাই নিদিবলৈ ইয়াত এই ধৰণেৰে ইউজ কৰিছোঁ তো এনেকুৱা শংখবিলাক মই ইয়াৰ ভিতৰত ভৰাই দিম একেলগে মিক্স কৰিবলৈ চাওক বেলেগ বেলেগ ডিজাইনৰ পেটাৰ্ণৰ শংখ আছে তো মই এইবিলাক ভৰাই দিছোঁ ইয়াৰ ভিতৰত দেখিবলৈও খুব ধুনীয়া লাগে এয়া ভৰাই দিলোঁ ইয়াত হাফ কৰি পেলাই সেম ইয়াতো এই একে বেটাৰী অপাৰেটেড যিটো কেণ্ডেল আছে কেণ্ডেলটো জ্বলাই মই ইয়াৰ ভিতৰত দি দিলোঁ দেখিবলৈ একেবাৰে ইউনিক লগা নাইনে 5 নম্বৰত আকৌ এটা মই এই ধৰণৰ গিলাচ ললোঁ এতিয়া মই ইয়াত কি কৰিছোঁ এইটো বিদ্যাপাত বুলি কয় আপোনালোকে জানেই চাগে এইটো মই মোৰ বাগিচাত আছিলে কিনি চিঙি আনিলোঁ চিঙি পেলাই এইটো মই কি কৰিম এই ধৰণেৰে ইয়াত প্লেচ কৰি দিম এয়া চাওক আৰু বিদ্যাপাতটো চিঙাৰ পিছত মৰহিও নাযায় বহুত দিনলৈকে এই ধৰণেৰে থাকে তো গতিকে আপোনালোকে এই আইডিয়াটো খুব ভালকৈ ইউজ কৰিব পাৰে সেম ইয়াত মই অলপ ফাক কৰি ললোঁ ফাক কৰি পেলাই সেম মই বেটাৰী অপাৰেটেড কেণ্ডেলটো আনি ইয়াৰ ভিতৰত ভৰাই দিলোঁ দেখিবলৈ খুব ভাল লাগিছে চাওক আপোনালোকে 6 নম্বৰ আপোনালোকৰ ঘৰত যদি এইদৰে চিচাৰ বটল থাকে আমি প্ৰায়ে পেলাই দিওঁ নহয়নে বাৰু কিন্তু মই কি কৰিছোঁ এনেকুৱা ধৰণৰ চিচাৰ বটল যিটো থাকে মই ধুই মেলি পেলাই এইটোতো এটা ধুনীয়াভাৱে কেণ্ডেল বনাব বিচাৰিছোঁ চাওঁচোন হয়নে নহয় তাৰ কাৰণে এই ধৰণৰ খালী বটল আপোনালোকৰ ফেভৰেট কোনো ফটোগ্ৰাফছ টি লাইট কেণ্ডেল প্ৰথমতে খালী বটলটো খুলিলোঁ এই ধৰণেৰে ৰাউণ্ড কৰিলোঁ আৰু এইটো লাহেকৈ ইয়াত এই ধৰণেৰে ভৰাই দিলোঁ ভৰাই এই টি লাইট কেণ্ডেলটো জ্বলাই পেলাই
ঢাকন মাৰি দিলোঁ। যেতিয়া টি লাইট কেণ্ডেলটো মই জ্বলাই দিম, এইটো দেখিবলৈ খুব ধুনীয়া লাগিব। সঁচাকৈ ভাল হৈছে নহয়নে বাৰু? এয়া চাওক, মই আন্ধাৰ কৰি দিলোঁ। আন্ধাৰ কৰি দিয়াৰ পিছত মই বনোৱা প্ৰত্যেকটো কেণ্ডেল কি সুন্দৰ লাগিছে দেখিবলৈ চাওক। সঁচাকৈ ভাল লাগিছে, সেয়া নহয়নে বাৰু? যদি আপোনালোকৰ এই কেণ্ডেল মেকিং আইডিয়াখিনি ভাল লাগিলে, তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কেনেকুৱা লাগিলে সেইটো কমেণ্টছ কৰি দিব। আৰু মোৰ চেনেলটো যদি আজিলৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। টিল দেন, বি হেপী, বি হেল্ডি এণ্ড গুড বাই।